নমস্কার বন্ধুসকল, মই হেক্টৰ স্বৰ্গীয়াৰী কৈ আহিছোঁ আপোনালোকৰ সন্মুখত এটি ভিডিঅ' লৈ। আজি ভিডিঅ'টি এটি এটা চিম্পল টপিক দেখিবলৈ চিম্পল টপিক, কিন্তু এইটো যিসকল আমাৰ নতুন ইউটিউবাৰ আছে তেওঁলোকৰ বাবে এটি খুব গভীৰ টপিক বুলি ক'ব লাগিব। এতিয়া চাওক, মই ক'ব বিচাৰিছোঁ যে মই ভিডিঅ'টিত ক'ব বিচাৰিছোঁ যে আমাৰ যিসকল নতুন ইউটিউবাৰ আছে, আমাৰ মনত এটা কি হয়, আমাৰ ডিমটিভেশ্যন হৈ যায় যে আমি ডাঙৰ যেতিয়া আমি ডাঙৰ ইউটিউবাৰবিলাক দেখোঁ বা যিসকলৰ বহুত ছাবস্ক্ৰাইবাৰ আছে বা যিসকলৰ চেনেলবিলাক মনিটাইজেশ্যন হৈছে, তেওঁলোকক যেতিয়া আমি দেখোঁ তেতিয়া কি হয়, আমাৰ মনটো ডিমটিভেশ্যন হৈ যায়। কিয়নো আমি এওঁ বহুত কষ্ট কৰোঁ, আমি যিসকল নতুন ইউটিউবাৰ আছে, আমি নতুন ইউটিউবাৰসকলেও বহুত কষ্ট কৰা যায়, কিন্তু আমি কষ্ট কৰিলেও কি হয়, আমাৰ ভিডিঅ'বিলাকত আমাৰ ভিউজ বেছিকৈ নাহে বা লাইক বেছিকৈ নাহে বা আমাৰ ছাবস্ক্ৰাইবটো কমি যায়। তেনেকৈ কি হয়, আমাৰ মনটো আমাৰ ডিমটিভেশ্যন হৈ যায়। কিন্তু যাৰ ফলত আৰু কি হয়, ডিমটিভেশ্যন হৈ পেলাই বহুতো নতুন ইউটিউবাৰে কি কৰে, আপোনাৰ কিছুমান শ্বৰ্টকাট ৰাস্তা তেওঁলোকে বিচাৰি ধৰে, যেনেকুৱাকৈ চাব এনেকুৱা কিছুমান আৰু বহুতো আছে, যি নেকি মানে কি হয়, আপোনালোকৰ এনেকুৱাকৈ ছাবস্ক্ৰাইব তেওঁলোকে বঢ়ায়। একচুৱেলি এইবিলাক কি হয়, মই ফেক বুলিয়ে ক'ব লাগিব, কিয়নো ছাবস্ক্ৰাইব আমি কোনো এটা শ্বৰ্টকাট নাই, কোনো যিকোনো আমি এটা শ্বৰ্টকাট ল'ব লাগে, সেয়া সদায় বিপদজনক হয়। আৰু যিসকলে কৰি পিনে চেনেলটো ছাবস্ক্ৰাইব বঢ়ায়, তেওঁলোকৰ কি হয়, ইউটিউবে কি হয়, তেওঁলোকক চাই থাকে, ইউটিউবে গম পায় যে তেওঁলোকৰ ছাবস্ক্ৰাইববিলাক ৰিয়েল ছাবস্ক্ৰাইবাৰ হয়নে নহয়, ইউটিউবে গোটেইখিনি আৰু গম পায়, যাৰ ফলত তেওঁলোকৰ চেনেলটো কি হয়, তেওঁলোকৰ চেনেলটো বন্ধ কৰি দিবলৈও ইউটিউবে বাধ্য হ'ব পাৰে। ময়ো ফ্ৰেণ্ডছ, ময়ো এইটো প্ৰথমতে ভাবিছিলোঁ যেতিয়া মই ভিডিঅ' দিছিলোঁ, এটা নহয় দুটা নহয় বহুতকেইটা ভিডিঅ' দিলোঁ, কিন্তু তাতে মাত্ৰ 10-20 ভিউৰ্ছ আহে, লাইক কম আহে, ছাবস্ক্ৰাইব ডেইলি এটা বা দুটাকৈ আহে। তো মই মনটো ডিমটিভেশ্যন হৈছিল, যাৰ ফলত ময়ো কি কৰিছিলোঁ, কিছুমান ইউটিউবতে ভিডিঅ' দেখি পিনে বা গুগলত ছাৰ্চ কৰি পিনে কি কৰিছিলোঁ, মই কিছুমান শ্বৰ্টকাট লৈছিলোঁ, যেনেকুৱাকৈ ধৰক ছাবস্ক্ৰাইব, সেইটো মই এপছটো প্লে ষ্টৰৰ পৰা ইনষ্টল কৰি পিনে মই সেনেকুৱাকৈ কৰিছিলোঁ। কিন্তু তেতিয়া কি হ'ল, তেতিয়া ফ্ৰেণ্ডছ মোৰ কি হ'ল, মই ইউটিউব চেনেল যিটো হ'ল, ইউটিউবৰ পৰা এটা মেইল আহিলে যে কমিউনিটি গাইডলাইনছৰ পৰা এটা মেছেজ আহিলে। তাৰোপৰি কি হয়, মই কিছুমান ধৰক ভিডিঅ' দিছিলোঁ য'ত বেলেগৰ কিছুমান কি আছিলে, গান আছিলে, আৰু মোৰ তাতে কি হৈছিলে, এবাৰ কপিৰাইট মোৰ ষ্ট্ৰাইকো আহিছে। গতিকে বন্ধুসকল, মই এইটোৱে ক'ব বিচাৰিছোঁ, যিসকল নতুন ইউটিউবাৰ, যিসকলে নতুনকৈ চেনেল খুলিছে, ময়ো আছোঁ সেই নতুন ইউটিউবাৰৰ মাজতে, ময়ো এতিয়ালৈকে ছাবস্ক্ৰাইব সম্পূৰ্ণ হোৱা নাই, যিমানখিনি ছাবস্ক্ৰাইব লাগিলে মনিটাইজেশ্যন ইউটিউবে আমাক মনিটাইজেশ্যন কৰিব, সিমানখিনি এতিয়ালৈকে মোৰ ছাবস্ক্ৰাইব হোৱা নাই। তো মই এইটোৱে ক'ব বিচাৰোঁ যে আমি ঘূৰাই পকাই মই এটাই ক'ম যে যিসকল নতুন ইউটিউবাৰ আছে তেওঁলোকে কোনো যাতে শ্বৰ্টকাট আপোনালোকে নলয়, কিয়নো শ্বৰ্টকাট বুলি একো কথাই নাই। ইউটিউবত পইচা পাবলৈ হ'লে, ইউটিউবত মনিটাইজেশ্যন হ'ব লাগিলে আমি কষ্ট কৰিবই লাগিব, ৰেগুলাৰ ভিডিঅ' আপলোড কৰিবই লাগিব, তেতিয়াহে কি হ'ব, তেতিয়াহে ইউটিউবে আমাক মনিটাইজেশ্যন কৰিব, আৰু তেতিয়াহে যিটো ইউটিউবৰ গাইডলাইনছ আছে যে 4000 ঘণ্টা ৱাটচ টাইম আৰু 1K ছাবস্ক্ৰাইবাৰ লাগিব, আৰু তেতিয়াহে কি কৰিব, ইউটিউবে আমাৰ চেনেলবিলাক মনিটাইজেশ্যন কৰিব। গতিকে আমি যিসকল নতুন ইউটিউবাৰ্ছ আছোঁ, যিসকলে নতুনকৈ ইউটিউব চেনেল খুলিছে, তেওঁলোকে মনত তেওঁলোকে দুখ কৰিব নালাগে, আৰু তেওঁলোকে কেতিয়াও এনেকুৱা শ্বৰ্টকাট ৰাস্তা ল'ব নালাগে। মই এতিয়া গম পাইছোঁ যে এইবিলাক সকলো ভুল শ্বৰ্টকাট যিমান আছে, এইবিলাক সকলো বিপদজনক হয়, সেয়েহে ময়ো এতিয়া কি কৰিছিলোঁ, মই ভুলটো বুজি পাইছোঁ, কোনো যে শ্বৰ্টকাট ৰাস্তা নাই এইটো বুজি পাইছোঁ। বহুতে কি কৰে, শ্বৰ্টকাট ৰাস্তা লৈ পেলাই নিজা নিজা চেনেলবিলাক তেওঁলোকে কি কৰে, বেয়া কৰি, সেইটো কাৰণে মই কৈছোঁ আপোনালোকে যিসকল নতুন ইউটিউবাৰ আছে, আপোনালোকে কোনো ধৰণৰ শ্বৰ্টকাট ৰাস্তা নল'ব, কেৱল ইউটিউবৰ যিবিলাক গাইডলাইন আছে, কমিউনিটি গাইডলাইন, এইবিলাক ভাল ধৰণে পঢ়ক, আৰু আপোনালোকে ৰেগুলাৰ ভিডিঅ' আপলোড কৰক, নিশ্চয় আপোনালোকৰ চেনেলটি এদিন নহয় এদিন ছাবস্ক্ৰাইব হ'বই। বন্ধুসকল, মোৰ এতিয়া 500ৰ ওপৰত ছাবস্ক্ৰাইবাৰ আছে, মোৰ
এমাহ এমাহত মোৰ মাত্ৰ 20টা ছাবস্ক্রাইবার হৈছিলে বন্ধুসকল, গতিকে এতিয়া লাহে লাহে মোৰ ছাবস্ক্রাইব বাঢ়িব ধৰিছে। ভিডিঅ' বিলাকত এতিয়া ভিউৱার্স 100-500 এনেকুৱাকে আহিছে, এতিয়াও ইমানখিনি ভিউৱার্স হোৱা নাই কি, যিহেতু মই এতিয়ালৈকে এতিয়া নতুন চেনেল, মই এতিয়া বহুতখিনি শিকিবলগীয়া আছে। মই যিমানখিনি শিকিছোঁ মই আপোনালোকক কৈছোঁ যে যিসকল নতুন ইউটিউবাৰ আছে তেওঁলোকে কেতিয়াও ভুল নকৰিব, তেওঁলোকে আপোনালোকে কেতিয়াও শ্বৰ্টকাট ৰাস্তা নাই, শ্বৰ্টকাট ৰাস্তা কেতিয়াও ইউজ নকৰিব। আপোনালোকে ইউটিউবত চাৰ্চ কৰি বা হাউ টু গেট ছাবস্ক্রাইব ইন 1000 কে, হাউ টু ছাবস্ক্রাইব ফ্ৰী ছাবস্ক্রাইব এনেকুৱা ধৰণৰ আপোনালোকে চাৰ্চ নকৰিব ইউটিউবত। আপোনালোকে বহুত ইউটিউবত ভিডিঅ' আছে, ফেক ভিডিঅ' আছে, যে তেওঁলোকে কয় যে 1 সপ্তাহত 4000 ৱাটছ টাইম আৰু 1K ছাবস্ক্রাইবাৰ, এইবিলাক সকলো বন্ধুসকল এইবিলাক মিছা। এনেকুৱা ধৰণৰ কোনো ৰাস্তা নাই যে আমি বিনা কষ্টৰে আমি ইউটিউবত ভিউৱাৰ্ছ পাম, লাইক পাম বা ছাবস্ক্রাইব পাম, এনেকুৱা কোনো কথা নাই। মই এটা আপোনালোকক সৰু এক্সাম্পল দিছোঁ, আমি নপঢ়াকৈ, মেট্ৰিক পাছ নকৰাকৈ বা হাই ছেকেণ্ডেৰী পাছ নকৰাকৈ বা BA পাছ নকৰাকৈ, MA পাছ নকৰাকৈ, আমি জানো চাকৰিৰ এটা যোগ্যতা হ'মনে কওকচোন, আমি শ্বৰ্টকাট এটা ৰাস্তা আছে নেকি বা পইচা দি পিনে আমি চাকৰি পাব নেকি বন্ধুসকল, এই সকলোবিলাক মিছা। আমি পইচা দি কোনো ধৰণৰ এক চৰকাৰী চাকৰি বা এটা ভাল চাকৰি আমি যিদৰে লাভ কৰিব নোৱাৰোঁ, ঠিক তেনেদৰে ইউটিউবত আমি কোনো চিটিং কৰি পিনে বা শ্বৰ্টকাট ৰাস্তা ব্যৱহাৰ কৰি পিনে, আমি ছাবস্ক্রাইব এনেকুৱা ধৰণৰ এপ্লিকেশ্যন ইউজ কৰি পিনে আমি কোনো ইউটিউবৰ পৰা আমি মনিটাইজেশ্যন পাব নোৱাৰোঁ, ইউটিউবত আমি ইনকাম কৰিব নোৱাৰোঁ। মই এটাই কওঁ, আপোনালোকে ইউটিউবত ইনকাম কৰিব পাৰিব কেৱল এক সঠিক ৰাস্তা, কেৱল সঠিক পৰিশ্ৰম কৰিব লাগিব। যিবিলাক পুৰণি ইউটিউবাৰ আছে, যিবিলাকৰ এতিয়া মনিটাইজেশ্যন হৈছে, যিবিলাকে এতিয়া ইউটিউবৰ পৰা পাই আছে পইচা, তেওঁলোকে এতিয়া বহুতখিনি আগতে কষ্ট কৰিছে আৰু সেই কষ্টৰ ফলত তেওঁলোকে আজি এনেকুৱা ধৰণৰ পাইছে। বন্ধুসকল বহুত টাইম আছে, এবছৰ টাইম, বহুত টাইম, আমি এবছৰৰ ভিতৰত যদি কষ্ট কৰোঁ, ডেইলি যদি এটা দুটা বা তিনিটাকৈ ভিডিঅ' আপলোড কৰোঁ, নিশ্চয় আমি এদিন নহয় এদিন ছাকচেছ হ'মে। আমি কেৱল ভিডিঅ'টো টপিক ভাল হ'ব লাগিব, আমি টপিক কাৰো টপিক নকল কৰিব নালাগিব, এটা ভাল টপিক লৈ আপোনাৰ যিখিনি নিজা টেলেণ্ট আছে, কোনোবা কুকিং আছে, কোনোবা গেমছৰ ওপৰত আছে, কোনোবা টেকনিকেলৰ ওপৰত আছে, কোনোবা এডুকেশ্যনৰ ওপৰত আছে, যিসকলৰ নিজা নিজা টেকনিক টেলেণ্ট আছে, সেই টেলেণ্টখিনি আপোনালোকে ইউটিউবত দেখুৱাওক আৰু নিশ্চয় ৰাইজে ভাল পাব, ইউটিউবে ভিউৱাৰ্ছসকলে ভাল পাব, আৰু যেতিয়া ভিউৱাৰ্ছসকলে ভাল পাব তেতিয়া নিশ্চয় আমাৰ চেনেলটি এদিন নহয় এদিন আমাৰ 1K ছাবস্ক্রাইব হ'ব, 1K নহয় 1 মিলিয়ন ছাবস্ক্রাইবাৰ হ'ব, এনেকুৱা ধৰণে আমাৰ চেনেলটো ছাবস্ক্রাইব হ'ব আমি, আৰু আমি তেতিয়া নিশ্চয় আমি ভিউৱাৰ্ছ পাম। এতিয়া যিকোনো এটা ভিডিঅ' দিলে আমি ভিউৱাৰ্ছ পোৱা হৈ যাম, কিন্তু প্ৰথমতে আমি কষ্ট কৰিব লাগিব বন্ধুসকল। 1000 ছাবস্ক্রাইবাৰ পোৱাটো টান, 1000 ছাবস্ক্রাইবাৰ অহাৰ পিছত নিশ্চয় আমাৰ ভিডিঅ'বিলাক, আমাৰ ভিউৱাৰ্ছ নিশ্চয় বাঢ়িব। আমি নতুন ইউটিউবাৰসকলে আমি মনত আমি ডিমটিভেশ্যন হ'ব নালাগে, আমি নিশ্চয় ছাবস্ক্রাইব আহিব, আমাৰ লাইক আহিব, আপোনালোকে খালি কোনো শ্বৰ্টকাট ৰাস্তা ইউজ নকৰিব, মই এইখিনিয়ে ক'ম বন্ধুসকল শেষত গৈ। আৰু মই যদি এই ভিডিঅ'টি ভাল লাগিছে আপোনালোকে ছাবস্ক্রাইব কৰিব, আৰু মই যিখিনি কথা কৈছোঁ সেই কথাখিনি আপোনালোকে ভালদৰে বুজি পাব। আপোনালোকে আজিৰ পৰা অবাবত টাইম নষ্ট নকৰিব, ইউটিউবত আপোনালোকে চাৰ্চ নকৰিব যে কেনেকৈ শ্বৰ্টকাট আছে, সেই শ্বৰ্টকাটবিলাক বিচাৰি পিনে আপোনালোকে এনে MBবিলাক শেষ নকৰিব। আপোনালোকে ভিডিঅ' বনাওক, ভাল ভিডিঅ' বনাই ইউটিউবত আপলোড কৰক আৰু এনেকৈ MBবিলাক শেষ কৰক। আপোনালোকে এনে মিছাতে ইউটিউবত চাৰ্চ কৰি কৰি ফেক ভিডিঅ'বিলাক চাই পিনে আপোনালোকে টাইম ৱেষ্ট কৰিব নালাগে। মই আগতে এনেকুৱা ধৰণে টাইম ৱেষ্ট কৰিছিলোঁ, হাউ টু ইনক্ৰিজ ছাবস্ক্রাইবাৰ, হাউ টু ইনক্ৰিজ ভিউৱাৰ ইন শ্বৰ্ট ডে, এনেকুৱাকৈ ছাবস্ক্রাইব কৰি কৰি চৰি এনেকুৱাকৈ ভিডিঅ' চাই পিনে মই বহুত MB ৱেষ্ট কৰিছিলোঁ, টাইম ৱেষ্ট কৰিছিলোঁ, কিন্তু এতিয়া মই সম্পূৰ্ণ বুজি পাইছোঁ। গতিকে আপোনালোকে মই যিখিনি ভুল হৈছে আপোনালোকে যাতে সেই ভুল নকৰে, সেয়েহে মই নতুন ইউটিউবাৰসকলক ক'ম যে কোনো শ্বৰ্টকাট উপায় নাই, আপোনালোকে মাথোন কষ্ট কৰক, ডেইলি ভিডিঅ' আপলোড কৰক, ভিডিঅ' টপিকবিলাক ভাল কৰক, নিশ্চয় আমি এদিন হ'লেও এদিন বেলেগ ইউটিউবাৰ নিচিনাকৈ আমাৰ ছাবস্ক্রাইব সম্পূৰ্ণ হ'ব, 4000 ৱাটছ টাইম ঘণ্টা পাৰ হ'ব আৰু আমাৰ চেনেলটো মনিটাইজ হ'ব। আজি বন্ধুসকল আজি ভিডিঅ'টো এইখিনিলৈকে, আশা কৰোঁ আপোনালোকে ভিডিঅ'টি ভাল ধৰণে বুজি পাইছে আৰু ভাল ধৰণে বুজি লওক আৰু কষ্ট কৰক, ময়ো কষ্ট কৰি গৈ আছোঁ, মোৰ নতুন আমি এদিন একদিন ছাকচেছ পামে। জয় অসম, বন্দে মাতৰম।